কৰা হ'ব বন্দুক এই খবৰে উদ্বিগ্ন কৰিছে বনকৰ্মীক বন্দুক নোহোৱাকৈ কিদৰে বন সুৰক্ষা দিব তাকে লৈ প্ৰশ্ন তুলিছে 240 গৰাকী অস্থায়ী বনকৰ্মীয়ে ৰাজ্যৰ অস্থায়ী বনকৰ্মীসকলক লৈ লৰাধিপালি তেওঁলোকৰ সৈতে যেন এতিয়া জীৱন মৃত্যুৰ খেল খেলি থকা হৈছে 240 জন অস্থায়ী বনকৰ্মী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আৰু তেওঁলোকৰ হাতৰ পৰা আগ্নেয়াস্ত্ৰ কাঢ়ি লোৱা হৈছে অতিৰিক্ত মুখ্য বন সংৰক্ষকৰ এখন পত্ৰ আৰু সেই পত্ৰখনৰ পাছতেই সমগ্র ৰাজ্যৰ অস্থায়ী বনকৰ্মীসকলৰ আগ্নেয়াস্ত্ৰ লৈ লোৱা হ'ব বুলি কোৱা হৈছে আৰু তাৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 240 জন অস্থায়ী বনকৰ্মীৰ অস্ত্ৰ ইতিমধ্যে লৈ লোৱা হৈছে অস্থায়ী বনকৰ্মীসকলে আগ্নেয়াস্ত্ৰ প্ৰয়োগ কৰিব নোৱাৰিব কিন্তু আপুনি শুনি আচৰিত হ'ব যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান যিখনক ইতিমধ্যেই ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰা হৈছে তাত স্থায়ী বনকৰ্মীৰ সংখ্যা 3টাকৰ তাত অস্থায়ী বনকৰ্মীসকলেই ফ্ৰণ্টলাইনত কাম কৰি আছে বিভিন্ন বিভাগত বা বিভিন্ন শিতানত যিবোৰ শিবিৰ স্থাপন কৰা হৈছে বিভিন্ন বন সুৰক্ষাৰ বাবে বন্যপ্ৰাণী সুৰক্ষাৰ বাবে বা পৰ্যটকৰ সুৰক্ষাৰ বাবে চোৰাং চিকাৰীয়ে যাতে তাত দপদপনি চলাব নোৱাৰে তাৰ বাবে সেই সকলোতে অস্থায়ী বনকৰ্মীসকলেই ভৰি আছে আৰু সেই অস্থায়ী বনকৰ্মীসকলৰ আগ্নেয়াস্ত্ৰ এতিয়া কাঢ়ি লোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইয়াৰ কোনো কাৰণতে সহ্য কৰিব নোৱাৰি বুলি অস্থায়ী বনকৰ্মীসকলে ইতিমধ্যে কৈছে আনকি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক তেওঁ উল্লেখ কৰিছে যে অস্থায়ী বনকৰ্মীসকলেই যিহেতু কাজিৰঙাৰ প্ৰাণ তেওঁলোকৰ পৰা আগ্নেয়াস্ত্ৰ কাঢ়ি লোৱা বিষয়টোৱে স্বাভাৱিকতে কাজিৰঙাৰ নিৰাপত্তাৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিব কাজিৰঙাত বিভিন্ন প্ৰকাৰৰ জীৱ জন্তু আছে সৰীসৃপ আছে লগতে প্ৰতি মুহূৰ্ততে শংখ থাকে চোৰাং চিকাৰীৰ সৈতে সংঘৰ্ষ হোৱাৰ সেই সময়ত নিজৰ প্ৰাণটো হাতত লৈ এই অস্থায়ী বনকৰ্মীসকলে এতিয়া কেৱল হাতত লাঠি এডাল লৈ কেনেধৰণে কাম কৰিব তেওঁলোকৰ হাতত যদি আগ্নেয়াস্ত্ৰই নাথাকে তেনেহ'লে তেওঁলোকে প্ৰতিহত কেনেধৰণে কৰিব চোৰাং চিকাৰী যিসকল পৰ্যটক বছৰে বছৰে আহে দেশী বিদেশী পৰ্যটকৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভৰি থাকে সেই পৰ্যটকসকলক সুৰক্ষা কেনেধৰণে দিব লগতে তেওঁলোকৰ নিজৰ জীৱনতো শংকা আছেই এতিয়া এই সমগ্ৰ বিষয়টোৰ বাবেই অস্থায়ী বনকৰ্মীসকলে কোনো কাৰণতে আগ্নেয়াস্ত্ৰ নোলোৱাকৈ দায়িত্ব পালন নকৰোঁ বুলি কৈছে কিন্তু ৰাজ্য চৰকাৰৰ যি নিৰ্দেশনা তাত স্পষ্ট ৰূপত কোৱা হৈছে যে কেৱল স্থায়ী বনকৰ্মীসকলেহে লগত আগ্নেয়াস্ত্ৰ ৰাখিব পাৰিব তাৰ বাহিৰে অস্থায়ী কৰ্মীয়ে কোনোধৰণৰ আগ্নেয়াস্ত্ৰ ৰাখিব নোৱাৰিব এইটো স্বাভাৱিকতেই তীব্ৰ প্ৰতিক্ৰিয়াৰ বিষয় ইতিমধ্যে তুমুল প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে হাতশিঙিমাৰীৰ খাৰুৱা বান্ধা আৰক্ষীৰ জালত পৰিছে দেহ ব্যৱসায়ী নিশা আৰক্ষীয়ে হাতশিঙিমাৰীৰ মেনুলাপাৰত অভিযান চলাই এগৰাকী যুৱতীসহ আটক কৰিছে 3জনক আৰক্ষীৰ জালত দেহ ব্যৱসায়ী 19 বছৰীয়া যুৱতী নামিছে দেহ ব্যৱসায়ত হাতশিঙিমাৰীৰ মেনুলাপাৰাত চলি আছিল দেহ ব্যৱসায় আৰক্ষীৰ চকুত ধূলি দিও বাচিব নোৱাৰিলে এটা দেহ ব্যৱসায় চক্ৰ নিশা খাৰুৱা বান্ধা আৰক্ষীৰ জালত পৰিল এটা দেহ ব্যৱসায়ী চক্ৰ গ্ৰেপ্তাৰ কৰিলে দেহ ব্যৱসায়ী চক্ৰৰ 3জনক ইয়াৰ ভিতৰত আছে এগৰাকী 19 বছৰীয়া যুৱতী উহাব আলী মাছুম ইছলাম আৰু আনোৱাৰ আলী এইকেইজনে মিলি চলাই আছিল দেহ ব্যৱসায় চক্ৰ হাতশিঙিমাৰীৰ মেনুলাপাৰাৰ গাঁৱৰ পৰা চলি আছিল দেহ ব্যৱসায় এই দেহ ব্যৱসায় চক্ৰটোত একাংশ নাবালিকাকো জড়িত কৰোৱাৰ সন্দেহ কৰা হৈছে আৰক্ষীয়ে আটাইকেইটাকে গ্ৰেপ্তাৰ কৰিছে সোধা পোছা চলাই আছে আৰু বহু লোক গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে মানকাছৰৰ পৰা শ্বাহজাহান আলী News18 অসম নৰ্থ ইষ্ট নাও খেলৰ গইনালৈ জোৱাৰ বেহা মেলি ধুবুৰীত গ্ৰেপ্তাৰ হৈছে 11টা জোৱাৰী ধুবুৰীৰ দুৰ্গম ভাসানীচৰত জোৱাৰ আড্ডা পতা হৈছিল আৰক্ষীয়ে জব্দ কৰিছে বাইকসহ জোৱা খেলত ব্যৱহৃত বহু সামগ্ৰী নাও খেলৰ গইনালৈ জোৱা আৰক্ষীৰ জালত 11টা জোৱাৰী চৰে চৰে সক্ৰিয় জোৱাৰী চক্ৰ পৰম্পৰাগত খেলত নিষিদ্ধ বেহাৰ জাল তৰি সমাজ বিপথে পৰিচালিত কৰিছে জোৱাৰী চক্ৰই ধুবুৰীৰ ভাসানীচৰত জোৱাৰ আড্ডা পাতি আৰক্ষীৰ জালত পৰিল 11টা জোৱাৰী দুৰ্গম অঞ্চলটোত নাও খেলৰ সুযোগ গ্ৰহণ কৰি দুষ্ট চক্ৰটোৱে আদায় কৰি আহিছিল মুনাফা
এই সন্দৰ্ভত সংবাদ মাধ্যমত সবিস্তাৰে সম্প্ৰচাৰ হৈছিল বাতৰি। সংবাদ মাধ্যমৰ তৎপৰতাৰ পাছতে গাল উৰিল ধুবুৰী আৰক্ষীৰ। আৰক্ষীয়ে নিশা জোৱাৰ ঘাটিত অভিযান চলাই গ্ৰেপ্তাৰ কৰে জোৱাৰীকেইটাক। ঘটনাস্থলীত আৰক্ষীয়ে এখন পালচাৰ বাইকৰ লগতে জব্দ কৰে জুৱা খেলত ব্যৱহৃত বহু সামগ্ৰী। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। 22টা দিন ধৰি অব্যাহত আছে ইজৰাইল আৰু হামাছৰ মাজৰ যুদ্ধ। বায়ুসেনাই ধাৰাবাহিক আক্ৰমণ কৰাৰ পিছত এইবাৰ স্থলসেনাই আৰম্ভ কৰিছে অভিযান। উত্তৰ গাজাত প্ৰৱেশ কৰিছে বৃহৎ সংখ্যক পদাতিক বাহিনী। হামাছ ইজৰাইলৰ যুদ্ধই 22 দিন অতিক্ৰম কৰিলে। দুয়োপক্ষৰ যুদ্ধ অব্যাহত আছে। গাজা ষ্ট্ৰীপত বায়ুসেনাই ধাৰাবাহিক অভিযান অব্যাহত ৰাখিছে। তেনে সময়তে এইবাৰ ইজৰাইলৰ স্থলসেনাইও অভিযান আৰম্ভ কৰিছে উত্তৰ গাজাত। উত্তৰ গাজাত বৃহৎ সংখ্যক পদাতিক বাহিনী প্ৰৱেশ কৰিছে, মোতায়েন কৰা হৈছে। উল্লেখযোগ্য যে পূৰ্বতে যি আক্ৰমণ চলিছিল সেই আক্ৰমণতকৈও অধিক সংখ্যক সেনা বাহিনী মোতায়েন কৰি আক্ৰমণৰ বাবে, অভিযানৰ বাবে সাজু হৈছে এইবাৰ ইজৰাইল স্থল সেনা বাহিনী। ইফালে ইজৰাইলৰ এই আক্ৰমণক প্ৰত্যাক্ৰমণ অব্যাহত ৰাখিছে হামাছে। হামাছে প্ৰত্যুত্তৰ অব্যাহত ৰাখিছে। গাজা ইজৰাইল সীমান্তত হামাছ আৰু ইজৰাইলৰ আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে। ৰাষ্ট্ৰসংঘৰ যুদ্ধবিৰতি মানি লোৱা নাই ইজৰাইলে। হামাছক নিঃশেষ কৰিবলৈ বদ্ধপৰিকৰ ইজৰাইল। বিশ্বই নাজী আৰু ISISৰ বিৰুদ্ধে যুঁজাৰ দৰে ইজৰাইলে যুঁজিছে হামাছৰ বিৰুদ্ধে। যোৱা 7 অক্টোবৰৰ পৰা আৰম্ভ হোৱা এই যুদ্ধত এই মুহূৰ্তলৈকে উভয় পক্ষৰ প্ৰায় 7,000ৰো অধিক লোকৰ মৃত্যু হৈছে। হামাছে ইজৰাইলত কৰা আক্ৰমণত ইজৰাইলৰ প্ৰায় 1,400 লোকৰ মৃত্যু হৈছে। ঠিক তেনেদৰে হামাছক কৰা প্ৰত্যাক্ৰমণত গাজা ষ্ট্ৰীপত প্ৰায় 6,700ৰো অধিক পেলেষ্টাইনী লোকৰ মৃত্যু হৈছে। 10 লক্ষাধিক লোক গৃহহাৰা হৈছে। লাখ লাখ শিশুৱে এই মুহূৰ্তত হাহাকাৰ কৰিবলগীয়া হৈছে। তীব্ৰ খাদ্য সংকট, পানীৰ সংকটত ভুগিছে। 10 লাখতকৈ অধিক পেলেষ্টাইনী শিশু আৰু লোকৰ লগতে ভয়াৱহতাৰ মাজেৰে জীৱন কটাইছে গাজা ষ্ট্ৰীপত আবদ্ধ হৈ থকা লোকসকলে। ইণ্টাৰনেট, ফোন যোগাযোগ বন্ধ হৈ পৰাত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। শিশু খাদ্য, অত্যাৱশ্যকীয় সামগ্ৰী আৰু চিকিৎসা সামগ্ৰীৰ নাটনিত গাজাত এতিয়া শোচনীয় তথা হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। আৰু তাৰ মাজতে শুকুৰবাৰে সন্ধিয়াৰ পৰা পদাতিক বাহিনীয়ে উত্তৰ গাজাত আৰম্ভ কৰিছে ব্যাপক অভিযান। ইফালে ইজৰাইল হামাছৰ যুদ্ধক লৈ জৰ্ডানে দিয়া প্ৰস্তাৱত ভোটদানৰ পৰা বিৰত থাকিল ভাৰত। আনন্দ মিশ্ৰৰ এটা মেছেজে চাঞ্চল্যৰ সৃষ্টি কৰিছে। ফেচবুকত বহুতলৈ আহিছে ছুপাৰ কপছ আনন্দ মিশ্ৰৰ এটা মেছেজ, আৰু তাৰ পিছত আৰম্ভ হৈছে এখন নতুন নাটক। হেল্ল' IPS আনন্দ মিশ্ৰৰ ফোন আহিছে নেকি আপোনাৰ মোবাইলত? আনন্দ মিশ্ৰই আপোনাক ফোন কৰিছে নেকি? যদিহে আনন্দ মিশ্ৰই আপোনাক মেছেজ কৰিছে অথবা ফোন কৰিছে, তেনেহ'লে সাৱধান হওক, কাৰণ আনন্দ মিশ্ৰৰ নাম লৈ এটা বৃহৎ চক্ৰ এতিয়া আৰম্ভ কৰিছে প্ৰবঞ্চনা। প্ৰথম অৱস্থাত আনন্দ মিশ্ৰৰ নাম লৈ এটা ভুৱা ফেচবুক একাউণ্টৰ পৰা মেছেঞ্জাৰত মেছেজ দিয়া যায়, আৰু তাৰ পিছতেই সেই ব্যক্তিজনক তেখেতৰ নাম্বাৰ বিচৰা হয়, আৰু নাম্বাৰটো দিয়াৰ পিছতে আৰম্ভ হয় প্ৰবঞ্চনাৰ নতুন জাল। IPS আনন্দ মিশ্ৰৰ নামত খোলা এটা ভুৱা ফেচবুক একাউণ্টৰ পৰা প্ৰথমে কোনো লোকক টাৰ্গেট কৰা হয়, আৰু সেই লোকজনক মেছেঞ্জাৰত হাই হেল্ল' মেছেজ দিয়া হয়। মেছেজ দিয়াৰ পিছতেই সেই লোকজনক, সেই ব্যক্তিজনৰ ফোন নাম্বাৰ বিচাৰে IPS আনন্দ মিশ্ৰৰ নামত, আৰু তাৰ পিছতেই আৰম্ভ হয় প্ৰবঞ্চনাৰ এখন বৃহৎ জাল। লখিমপুৰত পূৰ্ণকান্ত গগৈ নামৰ এজন যুৱক এটা প্ৰবঞ্চক চক্ৰৰ বলি হৈছে। IPS আনন্দ মিশ্ৰৰ নামত মেছেঞ্জাৰত মেছেজ কৰাৰ পিছতে পূৰ্ণকান্ত গগৈৰ ফোন নাম্বাৰ বিচাৰিছিল
প্ৰবঞ্চক চক্ৰটোৱে। সেই ব্যক্তিজনে নিজকে চি আৰ পি এফৰ বিষয়া বুলি চিনাকি দিয়ে আৰু জম্মু কাশ্মীৰলৈ বদলি হোৱা বুলি সেই লোকজনক তেখেতৰ কিছু ঘৰুৱা সা সামগ্ৰী বিক্ৰী কৰিব বা কম দামতে দিব বুলি জানিবলৈ দিয়ে। সন্তোষ কুমাৰ কোন ছাৰ ৰেজিমেণ্ট মে হ্যায় আপ ছাৰ 122 বেটালিয়ন কা অ্যাসিস্ট্যান্ট কমান্ডো ওকে। আৰু এই সামগ্ৰীসমূহ লবৰ বাবে মাত্ৰ 12,000 টকা অৰ্থাৎ 50% ধন আগতীয়াকৈ দিবলৈ কয় আৰু সেই ধন লোৱাৰ পিছতে নাম্বাৰটো ব্লক কৰি দিয়া যায়। এনেকৈ এতিয়া আই পি এছ আনন্দ মিশ্ৰৰ নামত প্ৰবঞ্চনাৰ জাল তৰিছে এটা প্ৰবঞ্চক চক্ৰই। ইফালে এই সম্পৰ্কত লখিমপুৰৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। তেনেধৰণৰ কোনো চি আৰ পি এফ বিষয়াৰ সৈতে তেওঁৰ চিনাকি নাই বুলি জানিবলৈ দিছে। দিল্লী, উত্তৰ প্ৰদেশ আৰু বিহাৰৰ পৰা এতিয়া এনেধৰণে প্ৰবঞ্চক চক্ৰই আই পি এছ আনন্দ মিশ্ৰৰ নামত ভুৱা ফেচবুক একাউণ্ট খুলি চলাইছে লুণ্ঠন। একাংশ লোকে এই প্ৰবঞ্চনাৰ জালত ভৰি দি ইতিমধ্যে সৰ্বশান্ত হৈছে। আপোনালোক যদি এনেধৰণৰ কোনো ফোন আহে বা অচিনাকি ব্যক্তিয়ে ফোন কৰা তেনেহ'লে এনেকুৱা প্ৰবঞ্চনাৰ জালত নপৰিব, কিয়নো প্ৰবঞ্চক চক্ৰই এতিয়া অসমৰ একাংশ আৰক্ষী বিষয়া প্ৰশাসনিক বিষয়াৰ নাম লৈ আৰম্ভ কৰিছে প্ৰবঞ্চনাৰ ভয়ংকৰ জাল। ধিমাহাচাওলৈ 6,000 কোটি টকাৰ বিশেষ পেকেজ ৰাজ্য চৰকাৰৰ। পথ নিৰ্মাণৰ বাবে বৃহৎ পুঁজি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। দিনটোৰ শিৰোনামৰ পৰা বিদায় লোৱাৰ পূৰ্বে এই প্ৰতিবেদন আগবঢ়াইছো। নমস্কাৰ। হাফলঙত অস্ত্ৰ সম্বৰণ কৰিলে ডি এন এল আৰ 179 জন কেডাৰে। দীৰ্ঘদিনীয়া সংগ্ৰামৰ অন্তত চৰকাৰৰ সৈতে হোৱা আলোচনাৰ পিছতে আজি অস্ত্ৰ সম্বৰণ কৰি মূল সুঁতিলৈ ঘূৰি আহিল ডি এন এল আৰ 179 জন নেতা আৰু কেডাৰ। 2016 চনত জন্ম হৈছিল ডি এন এল আৰ আৰু তাৰ পিছৰ পৰাই বৰাইল পৰ্বতত এক প্ৰকাৰ ত্ৰাসৰ সৃষ্টি কৰিছিল ডি এন এল এ নামৰ এই উগ্ৰপন্থী সংগঠনটোৱে। চৰকাৰৰ সৈতে হোৱা কেইবাবাৰো শান্তি আলোচনাৰ পিছতে ডি এন এল এ অৱশেষত অস্ত্ৰ সম্বৰণ কৰি মূল সুঁতিলৈ ঘূৰি আহে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত হাফলঙত মূল সুঁতিলৈ ঘূৰি আহিল ডি এন এল এৰ শতাধিক কেডাৰ। আজি আমাৰ ডি এন এল এ নামৰ যিটো উগ্ৰপন্থী সংগঠন আছিলে তেখেতসকলে নিজৰ অস্ত্ৰ শস্ত্ৰ চৰকাৰক জমা দিছে আৰু তেখেতসকল ৰাষ্ট্ৰজীৱনৰ মূল সুঁতিলৈ উভতি আহিছে। আজি ডি এন এল এ উগ্ৰপন্থী সংগঠনৰ সদস্যসকল ৰাষ্ট্ৰজীৱনৰ মূল সুঁতিলৈ উভতি অহাৰ পিছত আমি এই কথা আপোনালোকক ক'ব পাৰোঁ যে বৰ্তমানলৈকে যোৱা 2.5 বছৰত উগ্ৰপন্থী সংগঠনৰ সদস্য ঘূৰি অহাৰ সংখ্যা 7,220 পালেগৈ। উগ্ৰপন্থীৰ পৰা মূল সুঁতিলৈ ঘূৰি অহা এইসকল ডি এন এল কেডাৰক চৰকাৰে ব্যৱস্থা কৰিছে আত্মসংস্থাপনৰ। 6,000 কোটি টকা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ডি এন এলৰ যিসমূহ নেতা আৰু কেডাৰ আছে তেওঁলোকৰ আত্মসংস্থাপনৰ বাবে চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব আৰু অসম চৰকাৰ ADB এই তিনিওটা সংস্থাই মিলি 6,000 কোটি টকা বিনিয়োগ কৰাৰ পৰিকল্পনা হাতত লৈছোঁ। 2021 চনৰ 7 ছেপ্টেম্বৰত যুদ্ধ বিৰতি ঘোষণা কৰাৰ পিছতে আৰম্ভ হৈছিল চৰকাৰ আৰু ডি এন এল এৰ আলোচনা আৰু ইয়াৰ পিছৰ পৰাই ক্ৰমান্বয়ে গতি লাভ কৰিছিল ডি এন এল এ আৰু ৰাজ্য চৰকাৰৰ শান্তি আলোচনাই। অৱশেষত জংঘলৰ পৰা মুকলিলৈ ওলাই আহিল 179 জন ডি এন এল এ কেডাৰ। মুখ্যমন্ত্ৰীৰ উপস্থিতিত অস্ত্ৰ সম্বৰণ কৰা ডি এন এল এ কেডাৰসকলে জমা দিয়ে AK ছিৰিজৰ 8টা ৰাইফল, M16 এটা ৰাইফল, 303 ৰাইফল 4টা জমা দিয়ে, 0.22 ৰাইফল 3টা জমা দিয়ে, 6টা ছেমি ৰাইফল জমা দিয়ে, 2টা কাৰ্বাইন, 12টা পিষ্টল আৰু 4টা কাৰ্বাইন শ্বটগান জমা দিয়ে মুখ্যমন্ত্ৰীৰ উপস্থিতিত।